ডেৰ ষ্টুডেণ্টছ আজি আমি আমাৰ ক্লাছ ছিক্সৰ ছ'চিয়েল ছায়েন্স বিষয়ৰ দহ নম্বৰ পাট আদি প্ৰস্তৰৰ যুগৰ বিষয়ে আলোচনা কৰিম এই পাটটিৰ জৰিয়তে আমি আদি মানৱৰ জীৱন ধাৰণৰ প্ৰণালীৰ বিষয়ে লগতে তেওঁলোকৰ খাদ্য বাসস্থান আৰু বস্ত্ৰৰ বিষয়ে তেওঁলোকৰ জীৱন নিৰ্বাহৰ উপায়ৰ বিষয়ে লগতে তেওঁলোকে ক'ত ক'ত থাকিছিল কেনেদৰে তেওঁলোকে আমোদ প্ৰমোদ কৰিছিল লগতে তেওঁলোকৰ সাংস্কৃতিক জীৱন ধাৰণ কেনেকুৱা আছিল এই আটাইবোৰ কথা আমি আলোচনা কৰিম বিজ্ঞসকলে কয় যিজন মানুহে নিজৰ ইতিহাস নাজানে নিজৰ অতীত নাজানে সেই মানুহ শিপা নথকা গছৰ দৰে অৰ্থাৎ আমি যদি আমাৰ ভৱিষ্যত ভাল দিশত আমি যদি নিবলৈ বিচাৰোঁ আমাৰ ভৱিষ্যত যদি আমি নিৰ্ধাৰণ কৰিব বিচাৰোঁ তেতিয়াহ'লে আমাৰ অতীত জনাতো খুবেই দৰকাৰ আমি নিজৰ অতীত জানিলে আমাৰ ভৱিষ্যত আমি ধুনীয়াকৈ আমি নিৰ্ধাৰণ কৰিব পাৰোঁ সেইবাবে কোৱা হয় আমি নিজৰ ইতিহাস জানিব লাগে আমাৰ নিজৰ শিপাৰ বিষয়ে গম পাব লাগে আমি নিজৰ গুৰিৰ বিষয়ে আমি গম পাব লাগে যিকোনো হওক আজি আমি আমাৰ এই লেচনটোলৈ আমি আগবাঢ়ি যাওঁ আমাৰ অধ্যয়ন কৰিবলগীয়া পাতি হৈছে আদি প্ৰশ্নৰ যুগ তোমালোকে জানি আচৰিত হবা আমাৰ এই পৃথিৱীখন ছয়চল্লিছ লাখ বছৰ পুৰণি হয় অৰ্থাৎ ছয়চল্লিছ লাখ বছৰ আগতে আমাৰ পৃথিৱীৰ গঠন হৈছিল কিন্তু পৃথিৱী গঠন হোৱাৰ লগে লগে তাত কোনো ধৰণৰ জীৱ জন্ম হোৱা নাছিল এই মানুহৰ নিচিনা অবয়ৱ থকা জীৱৰ যি জীৱাশ্ম সেই জীৱাশ্মটো প্ৰথমে আফ্ৰিকাত পোৱা গৈছিল আৰু সেই জীৱাশ্মৰ যদি আমি বয়স চাওঁ তেতিয়াহ'লে ইয়াৰ বয়স বিয়াল্লিছ লাখ বছৰ পুৰণি হয় অৰ্থাৎ পৃথিৱীৰ জন্ম হোৱাৰ লগে লগে মানুহৰ জন্ম হোৱা নাছিল মানুহৰ জন্ম বহুত পিছত হৈছিল গতিকে আফ্ৰিকাত থকা আফ্ৰিকাত পোৱা এই যোৱাচমৰ বয়স চা আমি ক'ব পাৰোঁ যে আমাৰ মানুহৰ জন্ম পৃথিৱীত বহুত পিছত হৈছিল আৰু সেই তেতিয়াৰ পৰা বৰ্তমানলৈকে মানুহ মানুহৰ যি বিৱৰ্তন ঘটিলে এই সম্পৰ্কে আমি জনাতো খুবেই দৰকাৰ আমি সেই পৰ্যায়ত আমি কি ধৰণে আমি জীয়াই আছিলোঁ আৰু আজি এই পৰ্যায়ত আমি কি ধৰণে আমি জীয়াই আছোঁ ইয়াৰ মাজত এটা ডাঙৰ এটা পাৰ্থক্য আছে এটা ডাঙৰ ব্যৱধান আছে আৰু এই ব্যৱধানৰ বিষয়ে আমি জনাতো খুবেই দৰকাৰ কাৰণ আমাৰ সেইটো যুগ আছিল আমাৰ অতীত আমাৰ মানুহৰ অতীত মানৱ জাতিৰ অতীত গতিকে মানৱ জাতিৰ অতীত আমি মানৱ হিচাপে আমি জানিবই লাগিব যি কি নহওক আমি এতিয়া মূল বিষয়লৈ আহোঁ আদি প্ৰস্থৰৰ যুগ আদি মানে পুৰণি প্ৰষ্টৰ মানে শিল অৰ্থাৎ পুৰণি শিলৰ যুগ মানে ষ্ট'ন এজ বুলি কোৱা হয় কিয় এই যুগক আদি প্ৰস্থৰৰ যুগ বুলি কোৱা হয় যিটো সময়ত মানুহে শিলৰ সঁজুলি শিলৰ হাঠিয়াৰ বনাই মেলি নিজৰ জীৱন নিৰ্বাহৰ বাবে ব্যৱহাৰ কৰিছিল অৰ্থাৎ যিটো যুগত মানুহে কেৱল শিলেৰে নিৰ্মিত সঁজুলি ওপৰত নিৰ্ভৰ কৰি জীৱন নিৰ্বাহ কৰিছিল সেই যুগত কি বুলি কোৱা হয় আদিপ্ৰষ্টৰ যুগ বুলি কোৱা হয় অৰ্থাৎ পুৰণি শিলৰ যুগ এতিয়া আমি গম পালোঁ আদিপ্ৰস্তৰ যুগ মানে কি হয় আদিপ্ৰষ্টৰ যুগ মানে এনেকুৱা যুগ য'ত মানৱ জাতিয়ে কেৱল শিলেৰে নিৰ্মিত সঁজুলিৰে চিকাৰ কৰি খাদ্য সংগ্ৰহ কৰি গছৰ বাকলি গুচুৱাই নিজৰ জীৱন নিৰ্বাহ কৰিছিল এতিয়া সেইবাবে আদি প্ৰশ্নৰ যুগক চিকাৰী আৰু খাদ্য সংগ্ৰহকাৰীৰ যুগ বুলিও কোৱা হয় অৰ্থাৎ এই যুগত মানুহৰ প্ৰধান জীৱিকা আছিল চিকাৰ কৰা আৰু খাদ্য সংগ্ৰহ কৰা এই দুটা উপায়ৰ বাহিৰে মানুহে বেলেগ ধৰণৰ উপায় ভাবিব পৰা নাছিল মানুহে সেই সময়ত খেতি কৰাৰ কথা চিন্তাই কৰিব পৰা নাছিল এতিয়া আদি প্ৰশ্নৰ যুগক সঁজুলি আৰু বতৰৰ পৰিৱৰ্তনৰ ওপৰত ভিত্তি কৰি তিনিটা ভাষাত ভোগোৱা আছে অৰ্থাৎ নিম্ন আদিপ্ৰষ্টৰ যুগ মধ্য আদিপ্ৰষ্টৰ যুগ আৰু উচ্চ আদিপ্ৰষ্টৰ যুগ এতিয়া তোমালোকে কোৱাচোন আমি সেই সময়ত যিধৰণে আছিলোঁ আজি আমি কোন পৰ্যায়ত আছোঁ আমি আগতকৈ উন্নত পৰ্যায়ত আছোঁনে হয় আমি নিশ্চয় আমি আগতকৈ বহুত উন্নত পৰ্যায়ত আছোঁ অৰ্থাৎ নিম্ন আদিপ্ৰষ্টৰ যুগত মানুহে ব্যৱহাৰ কৰিছিল বুটা বুটা শিল অৰ্থাৎ আকৃতি নোহোৱা শিল শিল যেনেকৈ পায় তেনেকৈ ব্যৱহাৰ কৰিছিল কিন্তু মধ্য আদি প্ৰস্তৰৰ যুগত মানুহে এই শিলবোৰক মখৃণ মিহি কৰিছিল মিহি কৰি তেওঁলোকে ব্যৱহাৰ কৰিছিল মানে শিলৰ আকৃতিটো তেওঁলোকে বদলি কৰি দিছিল আৰু উচ্চ আদি প্ৰশ্নৰ যুগত আৰু উন্নত হ'ব ইয়াত মানুহে জীৱ জন্তুৰ সাৰো ব্যৱহাৰ কৰিছিল সাৰ হাত দি লগতে যিবোৰ শিলৰ সঁজুলি আছিল সেইবোৰ জোঙা আছিল সেইবোৰ আৰু উন্নত পৰ্যায়ৰ আছিল গতিকে সঁজুলি আৰু বতৰ পৰিৱৰ্তনৰ ওপৰত ভিত্তি কৰি আদিপ্ৰস্তৰ যুগক তিনিটা ভাগত হোৱা আছে এটা আছে নিম্ন আদিপ্ৰস্তৰ যুগ মধ্য মধ্য আদিপস্তৰ যুগ আৰু উচ্চ আদিপ্ৰস্তৰ যুগ এতিয়া আদিম মানুহে সেই আদিম যুগৰ আদিপ্ৰষ্টৰ মানুহে কেনেদৰে জীয়াই আছিল মই ইতিমধ্যে তোমালোকক কৈছিলোঁ তেওঁলোকৰ দুটাই উপায় আছিল জীয়াই থকাৰ এটা হৈছে চিকাৰ কৰা আনটো হৈছে খাদ্য সংগ্ৰহ কৰা অৰ্থাৎ মানুহে সেই সময়ত থকা জীৱ জন্তুবোৰক চিকাৰ কৰি মাছ ধৰি গছৰ ফল মূল শিপা পাঠ গুটি সংগ্ৰহ কৰি খাইছিল অৰ্থাৎ তেওঁলোকে প্ৰকৃতিত উপলব্ধ বস্তুবোৰক গ্ৰহণ কৰিছিল ডাইৰেক্টলি গ্ৰহণ কৰিছিল তেওঁলোকে জীৱ জন্তু চিকাৰ কৰি পুৰিব নাজানিছিল তেওঁলোকে মাছ ধৰি পুৰিব নাজানিছিল কেঁচাই খাইছিল গছৰ ফল মূল তেওঁলোকে কি কৰিছিল চিধা গছৰ পৰা লৈ খাইছিল তেওঁলোকে নিজে গছ ৰোপণ কৰিব পৰা বুদ্ধি তেওঁলোকৰ অহা নাছিল সেই সময়ত সেইবাবে কোৱা হয় এই সময়ছোৱা চিকাৰী আৰু খাদ্য সংগ্ৰহকাৰীৰ যুগ এই ছবিখন লৈ চোৱা মানুহবোৰে কি কৈছে শিল যেনেকুৱা আকাৰ আছে এই শিলগুটি যেনেকুৱা আকাৰ আছে যেনেকুৱা ধৰণে প্ৰকৃতিত পাইছে তেনেধৰণে তেওঁলোকে ব্যৱহাৰ কৰি চিকাৰ কৰিছে দেখি জানে জন্তুবোৰৰ গতিকে এইটো হৈছে আদিপ্ৰষ্টৰ যুগৰ কিন্তু এইটো আদিপ্ৰষ্টৰ যুগ নহয় দেই এইটো অলপ উন্নত পৰ্যায়ৰ যুগ হয় আমি ইয়াৰ বিষয়ে পিছত কথা পাতিম এতিয়া আমি গম পালোঁ যে আদিপ্ৰষ্টৰ যুগ চিকাৰী আৰু চিকাৰী আৰু খাদ্য সংগ্ৰহকাৰীৰ যুগ হয়নে এতিয়া খাদ্য সংগ্ৰহ কৰিবলৈ মানুহে এঠাইৰ পৰা আন ঠাইলৈ যাব লগা হয় হয়নে আদিম মানুহেও বিভিন্ন কাৰণত সততে এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিছিল বিশেষকৈ তেওঁলোকে চিকাৰ আৰু খাদ্য সংগ্ৰহৰ বাবে এঠাইৰ পৰা আঠঠাইলৈ ঘূৰি ফুৰিছিল কিন্তু বৰ্তমান পৰ্যায়ত আমি এনেদৰে ঘূৰি ফুৰি থাকোঁনে আমি বৰ্তমান সময়ত এনেদৰে ঘূৰি ফুৰি নাথাকোঁ আমি কি কৰোঁ আমাৰ যদি কুকুৰা খাব মন গৈছে আমি কুকুৰা পুহি লওঁ আমি পোহোঁ আমি আমাক যদি ছাগলী খাব মন গৈছে ছাগলী মাংস গতিকে আমি ছাগলী আমি ঘৰতে পুহোঁ হয়নে যদি আমাৰ ধানৰ প্ৰয়োজন হয় আমি ধান খেতি কৰোঁ ঘৰতে কৰোঁ আমি ক'তো আমি ঘূৰি ফুৰি নাথাকোঁ আমি হয়নে কিন্তু সেই সময়ত মানুহবোৰে সেই জ্ঞান নথকাৰ কাৰণে তেওঁলোকে কেৱল চিকাৰ কৰি ঘূৰি ফুৰিছিল য'ত তেওঁলোকে জীৱ জন্তু পায় তাতে তেওঁলোকে চিকাৰ কৰিবলৈ গৈছিল যদি ইয়াত চিকাৰ শেষ হৈ গ'ল ত' বেলেগ ঠাইলৈ যায় তেওঁলোকে খাদ্য সংগ্ৰহো তেওঁলোকে য'ত খাদ্য য'ত ফল মূল গছ গছৰ গুটি সেইবোৰ পোৱা যায় তাতেই গৈছিল তাত শেষ হৈ গ'লে আকৌ বেলেগ ঠাইলৈ তেওঁলোকে প্ৰৱজন কৰিছিল আকৌ তাত শেষ হৈ গ'লে আকৌ বেলেগ ঠাইলৈ প্ৰৱজন কৰিছিল গতিকে তেওঁলোকে গোটেই জীৱন তেওঁলোকে ঘূৰি ফুৰি তেওঁলোকে জীয়াই থাকিছিল আৰু এনেদৰে ঘূৰি ফুৰাৰ কিছুমান বিশেষ কাৰণ আছে এতিয়া তোমালোকে সকলোৱে কমন চেঞ্চে তোমালোকে গম পাব পাৰা যে মানুহে যদি একে ঠাইতে যদি বহুদিন যদি কাম কৰে একে একে একেৰাহে যদি বহুদিন ধৰি একে ঠাইতে থাকি সেই ঠাইৰ খাদ্যবস্তু ফল মূল সংগ্ৰহ কৰি খাই জীয়াই থাকে তেতিয়াহ'লে সেই ঠাইৰ কি হ'ব সেই ঠাইত ফল মূল নাইকিয়া হৈ যাব কাৰণ তাত বহুত দেৰি বহুত দিনলৈকে থাকিলে অট' তাত কি হ'ব তাত যিটো ফল মূল তাৰ পৰিমাণ অট'মেটিকেলি কমি আহিব হয়নে তোমাৰ প্ৰয়োজন বেছি থাকিব গতিকে তোমালোকে খাই থাকিবা কমি থাকিব আৰু সামগ্ৰীৰ নাটনি হৈ যায় সেইবাবে তেওঁলোকে এঠাইত থকা নাছিল তেওঁলোকে এঠাইৰ পৰা আন ঠাইলৈ যায় সেইবাবে খাদ্যৰ সন্ধানত তেওঁলোকে এঠাইৰ পৰা আঠঠাইলৈ গৈছিল গতিকে আমি গম পালোঁ যে মানুহে এঠাইৰ পৰা আঠঠাইলৈ যোৱাৰ মূল কাৰণ হৈছিল খাদ্যৰ বাবে তেওঁলোকৰ সন্ধান অনুসন্ধান মানে খাদ্যৰ সন্ধানতে তেওঁলোকে এঠাইৰ পৰা আনঠাইলৈ গৈছিল দ্বিতীয়তে চিকাৰ জন্তুবোৰেও কিন্তু খাদ্যৰ সন্ধানত এঠাইৰ পৰা আঠাইলৈ ঘূৰি ফুৰে গতিকে আমি আজি ইয়াত কিবা এটা হৰিণা দেখিছোঁ কাইলৈ ইয়াত হৰিণা নাথাকিবও পাৰে ক'ৰবাত যদি ঘাঁহ আছে তাত হৰিণা থাকিব ঘাঁহ শেষ হৈ গ'লে হৰিণাও বেলেগ ঠাইলৈ চৰিবলৈ যায় গতিকে মানুহেও এই হৰিণাৰ পিছে পিছে যাবলগীয়া হৈছিল খাদ্যৰ সন্ধানত জীৱ জন্তু এঠাৰ পাণ ঠাইলৈ ঘূৰি ফুৰে তেনেদৰে আদি মানুহেও সেই জন্তুবোৰৰ সন্ধানত এঠাৰ পাণ ঠাইলৈ ঘূৰি ফুৰিব লগা হৈছিল গতিকে জীৱ জন্তুৰ গতিবিধি যেনেকুৱা মানুহৰ গতিবিধিও তেনেকুৱা কৰিবলগীয়া হৈছিল জীৱ জন্তু জ্বলাই যায় মানুহো যাবলগীয়া হৈছিল তৃতীয়তে গছ গছনিবোৰ নিৰ্দিষ্ট ঋতুতহে ফুলে আৰু ফলে মানে কিছুমান গছ গছনিত আমি এটা ঋতুত ফল মূল পাওঁ আনটো ঋতুত নাপাবও পাৰোঁ এটা বতৰ আমি পাব পাৰোঁ আনটো বতৰত নাপাবও পাৰোঁ গতিকে মানুহেও ঋতু অনুযায়ী ফল মূল বিচাৰি এঠাইৰ পৰা আঠাইলৈ ঘূৰি ফুৰিছিল ঠিক আছে এতিয়া আমাক সকলো আমি জীৱ হয় আমি জীৱক জীয়াই থাকিবলৈ হ'লে কি লাগিব আমাক আমাক কি লাগিব আমাক পানীৰ প্ৰয়োজন হয় আৰু পানীৰ প্ৰয়োজন আমাৰ গুচাবৰ বাবে আমি কি কৰোঁ আমি টিউবৱেলৰ পৰা আমি পানী লৈ খাওঁ আমি হয়নে কিন্তু মানুহে সেই সময়ত ঘূৰি ফুৰাৰ কাৰণে তেওঁলোকে পানীৰ কোনো কোনো নিৰ্দিষ্ট উৎস তেওঁলোকৰ নাছিল তেওঁলোকৰ নিজৰ টিউবৱেল নাছিল তেওঁলোকৰ নিজৰ পুখুৰী নাছিল তেওঁলোকৰ নিজৰ তেনেকুৱা কোনো পানীৰ ফিল্টাৰ নাছিল গতিকে তেওঁলোকে কি কৰিছিলে খৰাং বতৰত যেতিয়া নদ নদীৰ নদী নিজৰ পানী শুকাই যায় তেওঁলোকে আকৌ পানী বিচাৰি বেলেগ ঠাইলৈ গৈছিল আৰু সেইবাবে তেওঁলোকে পানীৰ বাবেও এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিব লগা হৈছিল আৰু ইয়াৰ উপৰিও আদি মানুহে কি কৰিছিলে নিজৰ বন্ধুবৰ্গ আত্মীয় স্বজনক লগ কৰিবলৈ এঠাইৰ পৰা আন ঠাইলৈ ভ্ৰমি ফুৰিছিল মানে নিজৰ বন্ধুবৰ্গ দল পাতি নিজৰ বন্ধুবৰ্গ আত্মীয় স্বজনক ঘৰৰ মানুহক লগ কৰিবলৈ এঠাইৰ পৰা আঠাইলৈ তেওঁলোকে ঘূৰি ফুৰিছিল গতিকে মানুহে সেই সময়ত এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি পৰিছিল সেইবাবে কোৱা হয় এই সময়ছোৱা খাদ্য সংগ্ৰহকাৰী এ চিকাৰীৰ যুগ খাদ্য সংগ্ৰহকাৰে এ চিকাৰী যিদৰে আমি যিদৰে এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি পৰিছিল তেনেদৰে সেই মানুহবোৰেও এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি পৰিছিল হয়নে এতিয়া সেই যুগৰ মানুহৰ বিষ মানুহৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য আছে সেই মানুহবোৰে দল বান্ধি ফুৰিছিল এটা দল বান্ধি ফুৰাৰ মূল কাৰণ হৈছে প্ৰথমে তেওঁলোকৰ নিজৰ সুৰক্ষা সেই সময়ত সেই সময়ত বহুতো হাবিত হিংস্ৰ জীৱ জন্তু আছিল এতিয়াও আছে হয়নে তেতিয়া আৰু ডাঙৰ ডাঙৰ হিংস্ৰ জীৱ জন্তু আছিল গতিকে সেই সময়ত সেই জন্তুবোৰৰ পৰা নিজকে ৰক্ষা কৰিবলৈ তেওঁলোকে দল বান্ধি ফুৰিছিল লগতে ডাঙৰ ডাঙৰ জন্তুক মাৰিবলৈ হ'লে এজনে নোৱাৰিব গতিকে মানুহবোৰে মিলি দল বান্ধি ফুৰি তেওঁলোকে জীৱ জন্তুৰ স্বীকাৰ কৰিছিল আৰু এই দল বান্ধি ফুৰাৰ বাবে মানুহে ইজনে আনজনক সহায় কৰা গুণ আয়ত্ব কৰিলে ইজনে আনজনক সহায় কৰা সহযোগিতা কৰা বিপদত সহায় কৰা আৰু নেতৃত্ব দিয়া লিডাৰশ্বিপ কোৱালিটি তেওঁলোকৰ আয়ত্ব কৰিবলৈ তেওঁলোকে শিকিবলৈ ধৰিলে গতিকে মানুহে দল বান্ধি ফুৰাৰ বাবেই অলপ সামাজিক হ'বলৈ ধৰিছিল ঠিক আছে এতিয়া সেই সময়ত যিবোৰ শিলৰ সঁজুলি ব্যৱহাৰ হৈছিল সেইবোৰ শিলৰ সঁজুলি কেনেকুৱা কামত ব্যৱহাৰ কৰিছিল তেওঁলোকে তেওঁলোকে মাছ মাংস কাটিবলৈ গছৰ বাকলি আৰু জীৱ জন্তুৰ ছাল এৰাবলৈ এই সঁজুলিবোৰ ব্যৱহাৰ কৰিছিল ছিম্পল কথা এইটো সকলোৱে জানো আমি এতিয়া এই সঁজুলিবোৰ এই শিলৰ সঁজুলিবোৰ কিন্তু প্ৰথম অৱস্থাত বৰ অনুন্নত মানৰ আছিল প্ৰকৃতি যিদৰে পাইছিল তেনেদৰে তেওঁলোকে ব্যৱহাৰ কৰিছিল কিন্তু ক্ৰমান্বয়ে সময়ৰ লগত তেওঁলোকে নিজৰ সেই শিলৰ সঁজুলিবোৰ নিজৰ প্ৰয়োজন ম প্ৰয়োজন অনুসৰি তেওঁলোকে বিভিন্ন ধৰণৰ আকৃতি দিছিল তেওঁলোকে ইয়াত চোৱা শিলৰ আকৃতিটো ইমান ভাল নহয় এইটোৱে যদি জন্তুক মাৰে সি বৰ বেছি দুখ নাপায় জন্তুৱে বৰ বেছি দুখ নাপাব এইটোৱে যদি চিকাৰ কৰিবলৈ যায় জন্তু নমৰিব পাৰে কিন্তু যদি এইটো লৈ যায় এই সঁজুলিটো লৈ যায় তেতিয়াহ'লে জীৱ জন্তুৱে আঘাত মানে সহজে পাব আৰু জীৱনটো সহজে স্বীকাৰ কৰিব পাৰিব মানুহে হয়নে গতিকে ক্ৰমান্বয়ে তেওঁলোকৰ সঁজুলিবোৰ উন্নত হ'বলৈ ধৰিলে ক্ৰমান্বয়ে এই সঁজুলিবোৰ অধিক মিহি হ'ল মক্ষীণ হ'ল আৰু জোঙা হৈ পৰিল এইটো হাতত ল'বলৈ অসুবিধা হ'ল হয়নে অসুবিধা হ'ব এইটো এনেকুৱা ধৰণৰ সঁজুলি হাতত ল'বলৈ অসুবিধা হ'ব কিন্তু এনেকুৱা ধৰণৰ সঁজুলি আমি ধুনীয়াকৈ আমি লৈ ফুৰিব পাৰোঁ গতিকে মানুহে লাহে লাহে ক্ৰমান্বয়ে সঁজুলিবোৰ জোঙা কৰিবলৈ মিহি কৰিবলৈ শিকি লৈছিল ঠিক আছে এতিয়া জুই আৱিষ্কাৰ এতিয়া প্ৰাচীন গুহাসমূহত যেনে আমি যদি মন কৰোঁ মধ্য প্ৰদেশৰ ভীম বেটকা গুহা যেনে আমি যদি আমাৰ বিভিন্ন তেনেকুৱা ধৰণৰ ঠাই আছে সেই ঠাইবোৰ যদি আমি যদি লক্ষ্য কৰোঁ প্ৰাচীন গুহাসমূহ যেনে ভীম বেটকা সেইবোৰ যদি আমি লক্ষ্য কৰোঁ সেই গুহাবোৰৰ বেৰত কিছুমান জুইৰ ছাইৰ চিন পোৱা গৈছে ইয়াৰ পৰা আমাৰ পত্নত তত্ববিদসকলে ধাৰণা কৰে যে মানুহে জুইৰ সৈতে পৰিচিত আছিল মানে প্ৰাচীন গুহাসমূহত প্ৰাচীন গুহাসমূহৰ বেৰত যি জুইৰ ছাইৰ চিন পোৱা গৈছিল তাৰ পৰা পত্নত তত্ববিদসকলে ধাৰণা কৰে যে মানুহে জুইৰ সৈতে সেই সময়ত পৰিচিত আছিল আৰু মানুহে জুইৰ কেনেকৈ আৱিষ্কাৰ কৰিলে এই সম্পৰ্কে আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম ঠিক আছে কিন্তু মানুহে সেই সময়তে জুইৰ আৱিষ্কাৰ গম পাইছিলে আৰু জুই আৱিষ্কাৰ হৈছে আমাৰ মানৱ সভ্যতাৰ আটাইতকৈ ডাঙৰ আৱিষ্কাৰ জুই আৱিষ্কাৰৰ বাবে আমাৰ কি হ'ল আমাৰ পৰৱৰ্তী পৰ্যায়ত শিল্প বিপ্লৱৰ দৰে এটা ডাঙৰ এটা ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউচন হ'ল শিল্প বিপ্লৱৰ দৰে ডাঙৰ ডাঙৰ আমাৰ বিপ্লৱ হ'ল আমাৰ এই পৰ্যায়ত আমি পাইছোঁহি যদি আমাৰ জুই নথকাহেঁতেন আমাৰ কেনেকুৱা অৱস্থা হ'লহেঁতেন তোমালোকে কল্পনা কৰাচোন কি হ'লহেঁতেন আমাৰ জুই আৱিষ্কাৰ নোহোৱেঁতেন এতিয়া জুই আৱিষ্কাৰ হৈ গ'ল আমাৰ এতিয়া আ অলংকাৰ আৰু সাজ পোছাক সেই সময়ত মানুহে কি ধৰণৰ আ অলংকাৰ সাত পোছাক তেওঁলোকে পৰিধান কৰিছিল এই সম্পৰ্কে আমি আলোচনা কৰিম এই ছবিখনলৈ চোৱা ইয়াত বিভিন্ন জন্তুৰ দাঁত দেখিবলৈ পোৱা গৈছে দাঁতেৰে নিৰ্মিত এটা মালা দেখিছে তোমালোকে হয়নে গতিকে মানুহে এনেকুৱা ধৰণৰ অলংকাৰ তেওঁলোকে সাজি লৈছিল আৰু লগতে আমাৰ সাজ পোছাক সাজ পোছাক আমাৰ বাবে এটা আমাৰ অতি মৌলিক প্ৰয়োজনীয় আমাৰ সাজ পোছাক নহ'লে আমি আমি একপৰ্ক আমি জীয়াই থাকিবই নোৱাৰোঁ আমি হয়নে আমাৰ সাজ পোছাক কিয় লাগে আমাক আমাক একমাত্ৰ আমাৰ সাজ পোছাক লাগে আমাৰ হিত টাপ এইবোৰৰ পৰা আমি নিজকে ৰক্ষা কৰিবলৈ লগতে আমাৰ লাজ থাকিবলৈ হয়নে কিন্তু সেই সময়ত মানুহে সাজ পোছাক পৰিধান কৰিছিল মূলতঃ হিত তাপ আৰু টান বতৰৰ পৰা নিজকে ৰক্ষা কৰিবলৈ গতিকে তেওঁলোকে কি কৰিছিল জন্তুৰ ছাল আৰু নোম গছৰ বাকলি আদিৰ পৰা তৈয়াৰী পোচাক তেওঁলোকে পৰিধান কৰিছিল তেওঁলোকে আমাৰ নিচিনা তেওঁলোকে কটন বা জীন্সৰ তেওঁলোকে কাপোৰৰ বিষয়ে তেওঁলোকে গম পোৱা নাছিল গতিকে তেওঁলোকে কি কৰিছিল জন্তুৰ চাল চিকাৰ কৰি আনে চিকাৰ কৰি মাংস খাই দিয়ে কিন্তু তাৰ ছাল তেওঁলোকে কি কৰে ছাল তেওঁলোকে কাপোৰ হিচাপে পৰিধান কৰে আৰু তেওঁলোকে যিটো আ অলংকাৰ তেওঁলোকৰ আ অলংকাৰ মূলতঃ জন্তুৰ হাড় দাঁত খোলা শিল আদিৰে তৈয়াৰ কৰি লৈছিল আৰু তেনেদৰে তেওঁলোকে আ অলংকাৰবোৰ পিন্ধি লৈছিল ঠিক আছে গতিকে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে আদি প্ৰস্তৰ যুগৰ মানুহেও কিন্তু আ অলংকাৰৰ বিষয়ে জানিছিল তেওঁলোকেও কিন্তু অলপ ফেশ্বনৰ বিষয়ে অলপ তেওঁলোকে অলপ কি আছিল কনচিয়াছ আছিল তেওঁলোকে অলপ জানিছিল তেওঁলোকে হয়নে এতিয়া আমোদ প্ৰমোদৰ ব্যৱস্থা তেওঁলোকৰ সাংস্কৃতিক জীৱন এতিয়া আমি কি কৰোঁ আমাক আমোদ প্ৰমোদ কিয় লাগে আমি যেতিয়া আমাক গোটেই দিনটো আমি কাম কৰোঁ আমি ৰাতি কি কৰোঁ ৰাতি আমি গান শুনো বা ৰাতি আমি কি কৰোঁ আমি চিনেমা চাওঁ হয়নে বা আজিকালি ইউটিউব চাই ল'ৰাবোৰে ছোৱালীবোৰে হয়নে তো বৰ্তমান সময়ত আমি আমোদ প্ৰমোদৰ বাবে কি কৰোঁ আমি নিজৰ হবি বনাই লওঁ হবি যেনে কিতাপ পঢ়া নাইবা ডান্স কৰা নাইবা বেলেগ বেলেগ তোমাৰ ব্যৱস্থা যেনে তোমাৰ সেই কি বুলি কয় ষ্টাম্প কালেক্ট কৰা বিভিন্ন ধৰণৰ ব্যৱস্থা ল'ৰা ছোৱালীবোৰ লয় বা ফুৰিবলৈ যোৱা আমোল প্ৰমোদৰ বাবে কিন্তু সেই সময়ত মানুহে গোটেই দিনটো উৰে দিনটো কাম কৰাৰ পিছত তেওঁলোকৰো কিন্তু আৰাম কৰিবলৈ ফূৰ্তি কৰিবলৈ মন গৈছিল আৰু তেওঁলোকে কি কৰিছিল তেওঁলোকে দল বান্ধি চিকাৰলৈ যোৱা খাদ্য সংগ্ৰহলৈ যোৱা ছবি অঁকা এই কামবোৰ তেওঁলোকে কৰিছিল আমোদ ল'বৰ কাৰণে তেওঁলোকে দল বান্ধি আমি যদি এতিয়াও যদি আমি দল বান্ধি কিবা এটা কাম কৰোঁ আমি খুব আনন্দ পাওঁ আমি গতিকে সেই সময়তো মানুহে দল বান্ধি চিকাৰলৈ যোৱা দল বান্ধি খাদ্য সংগ্ৰহ কৰিবলৈ সংগ্ৰহ কৰিবলৈ যোৱা বেৰত ছবি অঁকা এইবোৰ তেওঁলোকৰ একো একোটা আমোদ প্ৰমোদৰ এটা ব্যৱস্থা আছিল আমোদ প্ৰমোদৰ এটা উপায় আছিল তেওঁলোকে কি কৰিছিল আদি মানুহে প্ৰকৃতিত লাভ কৰা যিবোৰ ৰঙীন শিল কিছুমান শিল ৰঙীন থাকে কিছুমান তোমাৰ গছৰ ছালবোৰৰ ৰং হয় সেউজীয়া কিছুমান ৰঙা হয় হয়নে বা কিছুমান গুটি শস্যৰ গুটি সেইবোৰ কি কৰে ঘঁহি ঘঁহি তেওঁলোকে কালাৰ বনাই লৈছিল ছবি তেওঁলোকে ৰং কৰি লৈছিল সেই ৰং তৈয়াৰ কৰি তেওঁলোকে গুহাত অংকন কৰিছিল আৰু তোমালোকে দেখিব পাবা ভীম বেটকা মধ্যপ্ৰদেশৰ ভীম বেটকা তোমালোকে এনেধৰণৰ তোমালোকে গুহা চিত্ৰ দেখিবলৈ পাবা ৰেখা কীতিত হয় এনেকুৱা ৰেখা কীতিত হয় তেওঁলোকে বৰ ভালদৰে তেওঁলোকে আমাৰ নিচিনা বৰ্তমান দৰে তেওঁলোকে কৰিব পৰা নাছিল কিন্তু তেওঁলোকে বেছিভাগ তেওঁলোকে ৰৌখিক চিত্ৰ ব্যৱহাৰ কৰিছিল ৰৌিক চিত্ৰ অৰ্থাৎ তেনেকুৱা এনেধৰণৰ এনেধৰণৰ তো এনেকুৱা ধৰণৰ তোমালোকে চিত্ৰ দেখিব পাবা এতিয়া এই অংকনবোৰৰ জৰিয়তে তেওঁলোকে কি কৰিছিল আনন্দ লাভ কৰিছিল তেওঁলোকে তেওঁলোকে চিকাৰ কৰিবলৈ যোৱা দৃশ্য তেওঁলোকে ছবি আঁকিছিল বা তেওঁলোকে ফুল বচাৰ দৰে তেওঁলোকে কি কৰে কোনোবা জন্তুৰ ছবি আঁকি দিয়ে বা মানুহে চিকাৰ দলবান্দি চিকাৰ কৰা ছবি তেওঁলোকে ছবি গোহাত আঁকি দিয়ে তো এনেদৰে তেওঁলোকে কি কৰিছিল নিজৰ আমোদ প্ৰমোদৰ ব্যৱস্থা গ্ৰহণ কৰিছিল ঠিক আছে এতিয়া ইয়াত চোৱা ইয়াত তোমালোকে দেখি পাইছে ইয়াত মানুহবোৰে চিকাৰ কৰিছে দেখিছা দলবান্দি ইয়াত দেখিছে বিভিন্ন জীৱ জন্তুক তেওঁলোকে ছবি অংকন কৰিছে দেখিছানে ত' এইবোৰ হৈছে তেওঁলোকৰ আমোদ প্ৰমোদৰ একো একোটা উপায় ঠিক আছে গতিকে আমি ইমানলৈকে আমি গম পালোঁ আশা কৰোঁ তোমালোকে আমাৰ এই লেচনটো ভাল পালা তোমালোকে এতিয়া এই লেচনটোৰ লেচনটোৰ পৰা যি শিকিলা তাৰপৰা তোমালোকে এই অনুশীলনীৰ প্ৰশ্নবোৰ কৰিবলৈ যত্ন কৰিবা যদি সুবিধা পোৱা মোক কমেণ্টত জনাবা আজিলৈ মানে ধন্যবাদ